তোমালোকলৈ। আজি সন্ধিয়াৰ পৰা আকাশখন উন্দুলি আছে। আজি সন্ধিয়াৰ পৰা আকাশখন উন্দুলি আছে। মাজে মাজে হুৰমুৰকৈ এজাক বৰষুণ নামিছে। চকামকা বিজুলী পোহৰে উজ্বলাই তুলিছে চৌপাশ। ঠিক যেনেদৰে মিচিকীয়া হাঁহি আৰু ভাল লগা আলাপেৰে বিনিতা তুমি উজ্বলাইছিলা ক্লাছ। তোমালোক যাবাগৈ নতুন এক ঠিকনাৰ সন্ধানত, ভূমিকা, ধৰিত্ৰী অথবা গীতিকা। সোঁৱৰিম তোমালোকৰ প্ৰজ্ঞা আৰু হালিমা। বিশেষ একো দিব নোৱাৰিলেও তোমালোকক হিয়া ভৰা আশীৰ্বাদকে দিম, প্ৰিয়াংকী, কাকলি অথবা হেমি পিংকী। জ্যোতিকা, বিজু অথবা মণিষা, শ্ৰেণীকোঠাৰ নীৰৱ শ্ৰোতা হৈ তোমালোক আমাৰ বাবে সোঁৱৰণিৰ একোপাহি সুবাসিত ফুল। বহুমূল্য জীৱন আমাৰ, নকৰিবা অলপতে ভুল। ভিন্ন সুৰি আলাপ বাৰ্তালাপ অথবা বক্তৃতাৰ মাজেৰে আমি পাৰ কৰিছিলোঁ ৩টি বছৰৰ প্ৰতিটো দিন। নানি নিচিকা ক্লাছৰ ঘৰত মাজে মাজে বিৰক্তও হৈছিলা কিজানি তোমালোক, নহয়নে বাৰু? হাৰদিন, পূজা অথবা আকৃতি। মইতো ফুৰাবলৈও নিব নোৱাৰিলোঁ তোমালোকক, কলিকতা, দীঘা অথবা ফাৰ্মাচীলৈ। ব্যস্ততাৰ মেৰপাকত আবদ্ধ জীৱনীয়া কৰিব নোৱাৰিলোঁ কিজানি। বিদায় পৰত সেই মাতো মোৰ ভাল পোৱাকে দিবি, লগ পালে সুধিম কেতিয়াবা কেনে আছা প্ৰিয়ম্বদা। স্মৃতিৰ চকুলোৰে ভাৰাক্ৰান্ত হৈ উঠিছা নেকি চন্দিকা চন্দা, অথবা নৃত্যৰ মূৰ্ছনাৰে দৰ্শকক মোহাচ্ছন্ন কৰি ৰাখিব পাৰিছানে লিজা। তোমাৰ নৃত্যময় জীৱনলৈ মোৰ অশেষ শুভেচ্ছা। মানুহৰ ভিৰত হেৰাই নাযাবা বৈশালী অথবা ৰীমা। পৃথিৱী এক সেউজ সম্ভাৱনা, প্ৰত্যয়েৰে আগবাঢ়ি যোৱা। শেষৰ বেঞ্চৰ পাছ প্ৰতিনিধি, মৃণাল, ধ্ৰুৱ, শুভম, মৃদুপৱন অথবা ভাৰ্গৱ। কমাৰৰ সাঁচেৰে গঢ়িত নোহোৱা তোমালোক, তোমালোকৰ আছে নিজস্ব পৃথিৱী। ৩টি বছৰৰ ভাৱনাৰ আদান প্ৰদানেও ঢুকি নোপোৱা সেই পৃথিৱীৰ একান্ত অধিবাসী তোমালোক। তোমালোকৰ বাবেও আছে হৃদয় ভৰা শুভকামনা। আগবাঢ়ি যোৱা প্ৰজ্ঞা আৰু সাধনাৰ বাটেৰে, গৈ থকাটোৱেই জীৱন, যিদৰে বৈ থকাটোৱেই নদী। কঠোৰা মাটিয়ে যিদৰে শুহি লয় বৰষুণৰ পানী, আৰু সেউজ সম্ভাৱনাৰে জীপাল হৈ পৰে পথাৰৰ পৰিধি। তোমালোকো ভৰোণ হৈ উঠা জ্ঞানৰ লেচেৰি বুটলি, জীৱনৰ প্ৰজ্ঞাশালত স্বপ্নাটোৰ আলোক সন্ধানী হে মোৰ হিয়াৰ অতিথি। মনত পৰিলে কেতিয়াবা ৰিঙিয়াই মাতিবা মোক, মই ৰৈ থাকিম জীৱনৰ সেই একেটা আলিকেকুৰিত, তোমালোকৰ বাবে স্নেহ আৰু ভাল পোৱা দুৱাৰ।